এয়া চাওক পহু খেদা, এই পহু খেদাবলি কয় যে অসমীয়াত, এইয়া পহু খেদা চাওক, চাওক ৰাইজ পহু খেদিছে, এইয়া আজি ৰাজ ৰাইজ জাগ্ৰত হৈছে, পহু খেদিছে, পহু খেদিছে, পহু পলাইছে, চাওক ৰাইজ পলাইছে, চাওক পলাইছে, চাওক ৰাইজ আজি জাগ্ৰত হৈছে, পলাইছে, এইয়া চাওক পলাইছে, পলাইছে, মন্ত্ৰী পলাইছে, মন্ত্ৰী পলাইছে, পলাইছে, এয়া ৰাইজ চুৰ খোপা পলাইছে, চুৰ খোপা পলাইছে, এ ৰাইজ পলাইছে, চাওক পলাইছে, চা পলাইছে, ৰাইজ পলাইছে, দেখিছে পলাইছে,